গার্ডেনের মালিকনি দেখুন ভিতরলৈ গৈ নহাই হল। বৰুৱানী বাইদেউ কি হল? কি করব এতিয়া? এজনীক যে মোক মারি দিবলৈ মন গৈছে, কি হব এতিয়া? কিহে পাইছিলে মোক ইমান উস্তাদি মারিবলৈ? চাপাটৰ বাগান আছে, ঘৰত 10 টকাত আমি চাপাটৰ পেকেট আছে মোক। আমাৰ যে তলত যে দোকান এখন আছে, বাকী দোকান তাৰ পৰা খোলা চাপাত 1 কেজি লৈ আনগৈ যা। কিয় পাছো ছুটিবি তই? যা বুলি কৈছো নহয়, যা। অ বৰুৱানী বাইদেউ, সোনকালে আনক আকৌ, মোৰ চাহৰ পানী শুকাই যাব। চকু ডাঙৰ কৰি চাই আছা যে? নহয় মানে তুমি আহিলা, ইমান ধুনীয়াকৈ বহুত বছৰৰ মূৰত মাতিলা যে, সেইকাৰণে অকণমান জাতকা খাইছো। আজি মোৰ মনটো খুব ভাল জানা? তোমাৰ তাৰ মানে ট্ৰেন্সফাৰ হ'ল? ট্ৰেন্সফাৰ নহয়, বৰুৱানীলৈহে এটা কাম ট্ৰেন্সফাৰ কৰিলো। বৰুৱানীলৈ? বুজা নাই। বৰুৱানী আমাক হালধি কিনাই কিনাই পাগল কৰি মাৰিছিল, এইবাৰ বৰুৱানী পাগল হ'ব। বৰুৱানীক মানে পাগল হোৱাৰ ইনজেকচন দিবা? নহয়, চাহপাত কিনা কিনে পাগল কৰিম। চাহপাত? তাই মোৰ আগত উস্তাদি মাৰিছিল যে আপাৰৰ ঘৰত তাই টি গাৰ্ডেন আছে। ময়ো দি দিলোঁ সেকাটো। মোক 1 কিলো চাহপাত কিনি আনি দিবলৈ বাধ্য হ'ল। কিচ্ছেনে চোৱাগৈ। বা, বৰুৱানীৰ চাহপাতেৰে চাহ কৰোঁগৈ, ভাল লাগিব। নালাগে, তুমি বৰুৱানীৰ ওচৰলৈ গৈ চাহপাত খোজাগৈ। কি বুলি কবা যে কিচ্ছেনত চিৰিয়াখানাৰ বান্দৰ সোমাল আৰু ভাল চাহপাত পাই চব খাই পেলালে। আকৌ লাগে হেৰা, বান্দৰটো অলপ অভাৰ হৈছে নেকি? নেলাগে নেকি? মই যাবলৈ কৈছো নে নাই? যাম, অলপ ফ্ৰেছটো হৈ লওঁ। আৰু শুনা। অঁ শুনোৱা, নেলাগে যাব ন? যাওঁতে ডাঙৰ টেমা এটা লৈ যাবা। অঁ অঁ, মিঠোৱা টেমাটো আছিল নহয়, খালি সেইটোকে লৈ যাম। হ'ব। বঢ়িয়া, ডিউটিলৈ যাওঁতে কলনি চবকে জনাই যাব লাগিব। ৰেডি থাক বৰুৱানী, মোক তই যেনেকৈ পাগলি কৰিছিলি তোও পাগলি হ'বি। কেতিয়াবা গৰম, কেতিয়াবা